গ'ল্ডেন ৰিট্ৰিভাৰ এই ব্ৰীডটোৰ কথা শুনিলে সকলোৱে ক'ব, কি যে ধুনীয়া ব্ৰীড, কি যে মৰম লগা কুকুৰ। হয়, এনে ভাৱ মোৰ মনলৈ আহিছিল প্ৰায় 3 বছৰ আগতে। মোৰ গ'ল্ডেন ৰিট্ৰিভাৰ পাপি এটা ল'ব খুব মন, কিন্তু ঘৰত মা দেউতাই কুকুৰ ভাল নাপায়। কিন্তু মোৰ এটা ইচ্ছা আছিল পাপি এটা এডপ্ট কৰোঁ। এই ইচ্ছাটো আৰু বাঢ়িল যেতিয়া মই অক্ষয় কুমাৰৰ এণ্টাৰটেইনমেণ্ট মুভি এখন চাইছিলোঁ আৰু ইউটিউবৰ এটা গ'ল্ডেন ৰিট্ৰিভাৰ ব্লগছৰ চেনেল ছুপাৰ কভাৰ ছানডেৰ ভিডিঅ'বোৰ চাই। 2017 চনৰ মে' মাহত মই আৰু মোৰ কাজিন ভাইটি জিমৰ পৰা ঘূৰি আহোঁতে এখন পেট শ্বপত সোমালোঁ। পেট শ্বপখন গুৱাহাটীৰ 6 মাইলৰ জয়ানগৰত আছিল। তাত থকা দাদাজনক সুধিলোঁ, দাদা, আপোনালোকে গ'ল্ডেন ৰিট্ৰিভাৰ পাপি ৰাখে নেকি? তেওঁ ক'লে যে এভেইলেবল আছে, কিন্তু জন্ম হৈছেহে। এটলিষ্ট 42ৰ পৰা 50 দিনৰ বয়স হ'লেহে আনিব পৰা যাব। মই এডভান্স পইচা এটা দি আহিলোঁ যাতে পাপিটো আন কাকো নিদিয়ে আৰু ক'লোঁ যে ফিমেল পাপিহে লাগিব। 42 দিন হ'ল। মই আৰু ভাইটি ক'লোঁ। দিন আছিল 2017 5 জুলাই। দোকানত আহি দেখিলোঁ পাপিটো আনি থৈছে। আৰু ইমান যে ধুনীয়া পাপিজনী। দোকানৰ দাদাজনে কোৱা মতে পিয়ৰ ব্ৰীড গ'ল্ডেন ৰিট্ৰিভাৰ পাপি আনি দিলে। আজিকালি কিছুমান পেট শ্বপত মিক্স ব্ৰীড পাপি দিয়ে। সৰু থাকোঁতে গমেই নাপায়, ডাঙৰ হ'লেহে ধৰিব পাৰি। দোকানখনৰ নাম টপ কনচেপ্ট পেট ষ্ট'ৰ। যদি গুৱাহাটীত থাকে তাৰ পৰা পাপি অনাটো মই এডভাইচ কৰিম। পাপিটোক দাঙি আনি খাব দিলোঁ, মৰম কৰিলোঁ। দেউতাই নজনাকৈ দেউতাৰ ক্ৰেডিট কাৰ্ডখন চুৱাইপ কৰি ফুল এমাউণ্ট পে' কৰি মোৰ মৰমৰ পাপিজনীক ঘৰলৈ আনিলোঁ। ঘৰত পাপিটো দেখাৰ লগে লগে খুব গালি খালোঁ। দেউতা মায়ে ঘূৰাই দিবলৈ ক'লে, কিন্তু মই নুঘূৰালোঁ। সেই গোটেই ৰাতিটো শুব নোৱাৰিলোঁ গালি খোৱা কোবত। দিন গ'ল। লাহে লাহে মোৰ মা দেউতাৰো অলপ অলপ মৰম বাঢ়িল পাপিটো। কথা এটা ক'বলৈ পাহৰিলে দেখোন। আমাৰ পাপিজনীৰ নাম, তাইৰ নাম ৰাখিলোঁ কি গম পায়নে? তাইৰ নাম হৈছে গ্ৰেচি। Sit, sit, sit. Good girl. Stand up, up, up. Good. গ্ৰেচি লাহে লাহে ডাঙৰ হ'ব ল'লে। তাৰ ছিংগল আৰু পটি চাপকৰ দায়িত্ব মোৰ। সেইটোহে বৰ ঘিণ লাগে। আগতে কোনদিনা ঘৰত পাপি ৰখা নাছিলোঁ যে। দিনটো কেনেকৈ যায় ক'বই নোৱাৰোঁ। তাইৰ লগত খেলোঁতে এটা বেলা যায়। একচুৱেলি আমাৰ ঘৰ যোৰহাটত, কিন্তু দেউতা গুৱাহাটী ট্ৰান্সফাৰ হোৱাৰ বাবে আমি তালৈ শ্বিফ্ট হ'লোঁ। গুৱাহাটীত আমি যিটো এপাৰ্টমেণ্টত আছিলোঁ তাৰে এটা ফ্লেটত মোৰ জেঠাই ফেমিলি থাকে। জেঠাইৰ ল'ৰাকেইটা মোৰ নিচিনাকৈ গ্ৰেচিক মৰম কৰে আৰু গ্ৰেচি তাহাঁতক খুব ভাল পায়। দিনবোৰ ভালকেই গৈ আছিল, কিন্তু লাহে লাহে এই সুখৰ মাজত সময়ো বেগত আগবাঢ়ি গৈ আছিল। মোৰ তেতিয়ালৈকে ক'তো চাকৰি হোৱা নাই। তাৰ চিন্তা লাগি থাকে মাজে মাজে। আৰু মাহঁতেও কৈ আছিল অনবৰতে গ্ৰেচিৰ লগত লাগি থাকিলেও নহ'ব। হয়ো, মাহঁতেও ভুল পোৱা নাছিল। খুব ভাবি চিন্তি শেষত আমি ডিচাইড কৰিলোঁ যে গ্ৰেচিক এডপশ্যনৰ কাৰণে দিওঁ। লাকিলি আমাৰ চিনাকি মানুহ এজনে এগৰাকী মানুহৰ নাম ক'লে আৰু তেওঁৰ লগত কথা পাতি দুদিনমানৰ পাছত দুখ লাগিছিল যদিও গ্ৰেচিক তেওঁৰ হাতত তুলি দিলোঁ। কিন্তু 2-3 দিনৰ পিছত মোৰ মনটো আকৌ কিবা এটা ভাল লগা নাছিল আৰু মই গৈ গ্ৰেচিক আকৌ লৈ আনিলোঁ। কিন্তু কেইদিনমান পিছত গ্ৰেচিক দেউতাৰ অফিচৰ লগৰ এজনৰ হাতত আকৌ তুলি দিলোঁ। তেওঁ খুবেই ভাল মানুহ, খুব মৰম কৰি গ্ৰেচিক। বহুত দিন তেওঁৰ লগতে থাকিল। গ্ৰেচিক ডাঙৰ দীঘল কৰিলে। তাৰ মাজতে মই বেংগলোৰত ফুৰিব আহিলোঁ। ইয়াতে 2 মাহমান কটালোঁ। ঘূৰি আহিম বুলি ভাবিছিলোঁহে, কিন্তু সেই সময়ত বেংগলোৰত থকা মোৰ জেঠাই জেঠপেহা বা আৰু দাদাই ক'লে, ইয়াতে ইণ্টাৰভিউ এটা দি চাচোন, ক'ৰবাত চাকৰি পাই যাওঁ কিজানি। লাকিলি মই ইণ্টাৰভিউত চিলেক্ট হৈ গ'লোঁ আৰু ইয়াতে থাকিব লগা হ'ল। তেতিয়ালৈকে যিহেতু গ্ৰেচি অকণমান ডাঙৰ হ'ল, তাৰ মাজতে দেউতাৰ অফিচৰ লগৰজনৰ ঘৰৰ ওচৰৰে মানুহ এজনে তেওঁৰ ৰিলেশ্যনৰ মানুহ এগৰাকীক গ্ৰেচিক দেখালে।
আমাৰ লগত কথা পাতি তেওঁৰ বেছিক কেইমাহমান ৰাখিলে। মানুহগৰাকী পেট ৱেলফেয়াৰৰ NGO আছে, তেওঁক খুব মৰম কৰি গৈছিল। Gracie, Brownie. মই বেংগলোৰত আছিলোঁ যদিও মনটো খুব ভাল লাগি থকা নাছিল। মই জানিছিলোঁ যে মই নাথাকিলে মা-দেউতাই গ্ৰেচিক এপাৰ্টমেণ্টত ৰাখিবলৈ অলপ প্ৰব্লেম হয়। দেউতাই কাৰণ দিনটো কামতে ব্যস্ত থাকে আৰু মাৰ অলপ প্ৰব্লেম হয় ইমান ডাঙৰ ছাইজৰ ডগ চম্ভালিবলৈ। কিন্তু মোৰ তথাপিও মন আছিল গ্ৰেচিক ঘূৰাই আনিবলৈ। মই তাইৰ কাৰণে সদায় ভগৱানক ভাবোঁ। বহুত দিনৰ পৰা বেংগলোৰৰ আগ্ৰা বুলি জেগাত হনুমান মন্দিৰ এটা আছিলে, মই তালৈ যাবলৈ খুব ভাবি থৈছোঁ। তেওঁৰ ওচৰলৈ গ'লোঁ আৰু তেওঁক প্ৰাৰ্থনা জনালোঁ গ্ৰেচিক ঘূৰাই আনিবলৈ। লাকিলি কেইদিনমান পিছতে দেউতাইক আকৌ যোৰহাট ঘূৰি আহিব বুলি নিউজ পালোঁ। এতিয়া যিহেতু আমাৰ নিজৰ ঘৰ, গ্ৰেচিৰ কাৰণে একো প্ৰব্লেম নাই। লগালগ গ্ৰেচিক কেয়াৰ কৰি ৰখা মানুহগৰাকীলৈ ফোন কৰি চিচুৱেশ্যনটো জনালোঁ আৰু তেওঁ মানিলে। গ্ৰেচিক আকৌ লৈ আনিলে দেউতাই, আৰু তেতিয়াৰ পৰা গ্ৰেচিক কোনোদিনে দেউতা-মায়ে নিজৰ ওচৰৰ পৰা এৰি নিদিয়ে। যোন দেউতা-মায়ে আগতে কুকুৰ ভালেই নাপাইছিল, সেই দেউতা-মায়ে দিনে দিনে গ্ৰেচিৰ প্ৰতি মৰম ইমানেই বাঢ়ি গ'ল যে গ্ৰেচি এতিয়া আমাৰ ফেমিলি মেম্বাৰ, আৰু আমি কেতিয়াও তাইক এৰি দিব নোৱাৰোঁ। হনুমানজীয়ে মোৰ ইমান সহায় কৰিলে মই কেতিয়াও পাহৰিব নোৱাৰোঁ। মই আকৌ মন্দিৰ গ'লোঁ আৰু তেওঁৰ ওচৰত প্ৰাৰ্থনা জনালোঁ। কেইদিনমান পিছত ভবামতে তিৰুপতি বালাজীলৈ গৈ আহিলোঁ আৰু তাইৰ কাৰণে প্ৰাৰ্থনা জনাই আহিলোঁ। Gracie. Mukha ko siya ko. Sa pani. This is a. Paano na kasi na ikaw tayo ay magkasama nito sa Mukha na ko siya ko. Agri jopia phone rakwa halu. Wow.